হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখুৱাম যে CRPFৰ যিটো হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল আৰু এছিষ্টেণ্ট ছাব ইন্সপেক্টৰৰ যিটো পোষ্টৰ এপ্লাই হৈ আছে, সেই পোষ্টকেইটাৰ এপ্লাই প্ৰচেছ কেনেকৈ কৰিব, আপোনালোকে ফটোৰ চাইজ কেনেকৈ মিলাব, কিমান KBৰ ভিতৰত কিমান আপলোড কৰিলে ছাপোৰ্ট কৰিব, গতিকে এই সকলোবোৰ আপোনালোকক জনাম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তেতিয়াহ'লে ব'লক ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। প্ৰথমতে আপোনালোকে এটা ব্ৰাউজাৰ খুলি ল'ব। ব্ৰাউজাৰটো খুলি তাতে CRPFৰ নিউ ৰিক্ৰুটমেণ্ট বুলি মাৰি দিলে তাতে প্ৰথম যিটো ৱেবছাইট অ'পেন হৈ আহিব, সেইটোৱে CRPFৰ অফিচিয়েল ৱেবছাইট হয়। তো আপোনালোকে সেই CRPF অফিচিয়েল ৱেবছাইটটোতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে ইয়াতে তলতে এপ্লাই এছিষ্টেণ্ট, সেইটো তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ পেজখন লোড হ'ব। লোড হৈ ইয়াৰ তললৈ অলপ স্ক্ৰল কৰি আপোনালোকে দেখিবলৈ পাব ইয়াত অলৰেডি ৰেজিষ্টাৰটো লগ ইন কৰিব পাৰিব। ৰেজিষ্টাৰ কৰাসকলে, আৰু যিসকলে ৰেজিষ্টাৰ নাই কৰা তেওঁলোকে ইয়াৰ ৰেজিষ্টাৰ বটন ক্লিক কৰিলে ইয়াতে ৰেজিষ্টাৰ কৰা পেজখন খোল খাই আহিব। ইয়াত এতিয়া আপোনালোকে প্ৰথমতে পোষ্ট নেমটো চিলেক্ট কৰিব লাগিব। পোষ্ট নেম ইয়াত আছে এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ আৰু হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল। দুটাৰ ভিতৰত যিটো কৰোঁ বুলি ভাবে সেইটো আপুনি চিলেক্ট কৰি ল'ব। তাৰপিছতে পোষ্ট কোডটো অট'মেটিক ইয়াতে বহি যাব তলতে। তাৰপিছত কেণ্ডিডেট নেমটো আপোনালোকৰ কেণ্ডিডেট নেম যিটো হয় দিব। দি পেলাই ইয়াত মোবাইল নাম্বাৰ আপোনাৰ যিটো হয় সেইটো দিব। কনফাৰ্ম মোবাইল নাম্বাৰ, সেই ইয়াত যিটো টাইপ কৰিলে সেইটোকে আকৌ এবাৰ কনফাৰ্ম কৰি দিব। তাৰপৰা ইয়াত অল্টাৰনেটিভ আপোনালোকে ফোন নাম্বাৰ দিব পাৰে বা নিদিলেও হ'ব। তাৰপৰা ইমেইল আইডিটো দিব, এইটো মেণ্ডেটৰী হয়। তাৰপিছত কনফাৰ্ম ইমেইল এড্ৰেছটো, সেইটোত আকৌ আপুনি যিটো ইয়াত দিলে ইমেইল আইডি, সেইটোকে আকৌ তাত কনফাৰ্ম কৰিব দিছে। কনফাৰ্ম কৰি ইয়াতে তলত এগ্ৰী বুলি অপশ্যন এটা আছে। তাৰপৰা ওপৰৰ সেই ডিটেইলছখিনি শুদ্ধ হৈছে নাই আপুনি ভালকৈ চাই ল'ব। চাই লৈ ইয়াতে কেপচাটো বহুৱাই আপোনালোকে কমপ্লিট কৰিব, ৰিভেৰিফাইড ক্লিক কৰি দিব। এতিয়া মোৰ ডিটেইলছখিনি মই ফিল আপ কৰি লওঁ। ইয়াত ফিল আপ কৰি লোৱাৰ পিছত তলত আপোনালোকে তললৈ স্ক্ৰল কৰিব। তলতে আকৌ এতিয়া কেপচাটো মাৰি পেলাই মই ৰিভেৰিফাই কৰি দিলোঁ। ৰিভেৰিফাই কৰাৰ পিছতে ইয়াতে তলত দেখা পাইছে পোষ্ট নেম, আপোনালোকে যিটো এপ্লাই কৰিছে সেইটো পোষ্টটো কাৰেক্ট হয়নে নহয়, নেম কাৰেক্ট হয়নে নহয়, মোবাইল নম্বৰ কাৰেক্ট হয়নে নহয়, তাৰপিছতে ইমেইল আইডিটো কাৰেক্ট হয় নহয়, এইকেইটা চেক কৰি টিক দি দিব। তাৰপিছতে ছাবমিটত ক্লিক কৰি দিব। এতিয়া ইয়াত এলাৰ্ট বুলি অপশ্যন এটা আহি গৈছে, কাৰণ ইয়াত কৈ দিছে যে আপুনি এবাৰ ছাবমিট কৰাৰ পিছত সেইটো আকৌ ছাবমিট কৰিব নোৱাৰিব। সেইকেইটাকে তাত দেখাইছে। এতিয়া মোৰ ইয়াত ৰেজিষ্টাৰ ছাকচেছফুলি দেখাইছে। এইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিছে, CRPFৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয়। তো ইয়াৰ পিছতে আপোনালোকে সেইটো ক্ল'জ কৰি দিব। ইয়াত ক্ল'জ কৰাৰ পাছতে আপোনালোকক যিটো এপ্লিকেশ্যন ষ্টেটাছটো দেখাই দিব, ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈছে, সেইটো কাৰণে ৰেজিষ্ট্ৰেশ্যন বুলি দেখাই আছে। এপ্লিকেশ্যন নাম্বাৰ দিব, নেম, তাৰপৰা ইমেইল আইডি যি ফিল আপ কৰিছিলে সেইখিনি গোটেইখিনি গুচি আহিব। আৰু যিটো পোষ্টৰ কাৰণে এপ্লাই কৰিছিলে সেই পোষ্টটোৰ তলতে দেখাই দিব, পোষ্ট নেম আৰু পোষ্ট কোডটো দেখাই দিব। তাৰপিছতে আপোনাৰ এইটো কৰি হোৱাৰ পিছত আপোনাৰ এপ্লিকেশ্যনখন ফিল আপ কৰিব লাগিব। এপ্লিকেশ্যনখন ফিল আপ কৰিবলৈ হ'লে টু এপ্লিকেশ্যন বুলি ওপৰতে পাব, সেই তাতে টু এপ্লিকেশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনাৰ পেজ এখন নতুন খোল খাই আহিব। এতিয়া আপুনি এই ইনষ্ট্ৰাকশ্যনটো পঢ়ি ল'ব, পঢ়ি লৈ ক্ল'জ কৰি দিব। ক্ল'জ কৰাৰ পিছত তলত দিয়া আছে ইয়াত এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকৰ অট'মেটিক শ্ব' হ'ব, পোষ্ট নেমটো অট'মেটিক শ্ব' হৈ থাকিব, পোষ্ট কোডটো থাকিব। তাৰপিছত তলত আপোনালোকৰ জেণ্ডাৰটো চিলেক্ট কৰি ল'ব, ডেট অফ বাৰ্থ দিব। ডেট অফ বাৰ্থ দি ইয়াত নেশ্যনেলিটি চিলেক্ট কৰিব। নেশ্যনেলিটি তলতে ৰিজাৰ্ভেশ্যন কেটেগৰীটো আছে। ৰিজাৰ্ভেশ্যন কেটেগৰীটো আপোনাৰ যি হয়, জেনেৰেল, EWS, OBC, ST, SC চব যি হয় তাকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত পাৰ্চনেল ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। ইয়াত নামটো অট'মেটিক থাকিবই। তাৰপৰা ফাদাৰ্ছ নেম যি হয় ফাদাৰ্ছ নেমটো বহুৱাব, মাদাৰ্ছ নেম দিব। তাৰপিছত মেৰিটেল ষ্টেটাছ, মেৰিড আনমেৰিড যি হয় দিব। তাৰপিছতে ইয়াত মোবাইল নাম্বাৰ অট'মেটিক থাকিবই, ইমেইল আইডি থাকিবই। ইয়াৰ তলত আপোনালোকৰ টেষ্ট চিটি প্ৰিফাৰেঞ্চ দিব লাগিব। ইয়াত প্ৰথমতে আপোনালোকৰ যিটো ষ্টেটত দিয়ে সেই ষ্টেটটো চিলেক্ট কৰি ল'ব। তাৰপিছত ইফালে ছাইডত আছে সেইটো টেষ্টৰ চিটিটো চিলেক্ট কৰিব, যিটো ডিষ্ট্ৰিক্টত দিম বিচাৰে ফাৰ্ষ্টতে। ছেকেণ্ডত আকৌ সেই একেটা ষ্টেটকে চিলেক্ট কৰিব, যদি একেটা ষ্টেটতে দিব বিচাৰে। তাৰপিছত ছেকেণ্ড আকৌ আপোনালোকে চিটিটো বেলেগ এখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব। তেনেকৈ 3খন চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছতে তাৰপিছত সুধিছে ইয়াত এন এক্স ছাৰ্ভিচমেন, সেইটো ইয়েছ হ'লে ইয়েছ দিব, ন' হ'লে ন' দিব। তলৰ এই টিককেইটা আপোনালোকে চাই ল'ব এডিশ্যনেল ডিটেইলছত, যদি ইয়েছ হয় ইয়েছ দিব, ন' হ'লে ন' দিব। তাৰপিছতে ছেভ এণ্ড নেক্সট বুলি আছে, ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। ডাটা ছেভ ছাকচেছফুল বুলি দেখাব ইয়াতে। তাৰপৰা অ'কে মাৰি দিব। অ'কে মাৰি আপুনি কৰেছপণ্ডেঞ্চ এড্ৰেছ যিখিনি হয় সেইখিনি দিব। প্ৰথমতে দি দিব আপোনাৰ ভিলেজখনৰ নাম, তাৰপিছতে আপোনাৰ এড্ৰেছ লাইন 2ত দিব আপোনালোকৰ যি পোষ্ট অফিচ আছে সেই পোষ্ট অফিচৰ নামটো দিব। তাৰপৰা কাণ্ট্ৰিটো চিলেক্ট কৰিব, কাণ্ট্ৰি চিলেক্ট কৰি ষ্টেট কোনটো ষ্টেটৰ হয় সেইটো চিলেক্ট কৰিব। তাৰপিছতে ইয়াত চিটি ডিষ্ট্ৰিক্ট বুলি আছে, ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব ইয়াতে। তাৰপৰা পিন ক'ডটো দিব। তাৰপৰা যদি পাৰ্মানেণ্ট এড্ৰেছটো কৰেছপণ্ডেঞ্চ এড্ৰেছৰ লগত ছেম হয় তেতিয়াহ'লে আপুনি সেই টিক মাৰি দিব। এতিয়া আপুনি ডাটাখিনি ছেভ কৰি লৈ ছেভ এণ্ড নেক্সট কৰি দিব।
ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকৰ এইটো ছাকচেছফুল হৈছে। এতিয়া আপোনাৰ কোৱালিফিকেশ্যন ডিটেইলছখিনি দিব লাগিব। ইয়াতে কোৱালিফিকেশ্যনত আপোনালোকে প্ৰথমে 10ৰ ডিটেইলছখিনি দিব লাগিব। বৰ্ডটো দিব, কি বৰ্ডৰ পৰা সেৱা। তাৰপিছতে ইয়েৰ অফ পাছিংটো যোনটো ইয়েৰত আপুনি পাছ কৰিছে সেই পাছ কৰা ইয়েৰটো দিব ইয়াত। তাৰপৰা ইনষ্টিটিউট নেমটো দিব। যেতিয়া আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব, আপোনালোকে সেইটো পাৰ্চেণ্টেজত দেখাব নে CGPAত দিব। তাৰ যদি পাৰ্চেণ্টেজত দিয়ে তেতিয়া পাৰ্চেণ্টেজ বুলি চিলেক্ট কৰিব। তাৰপৰা মাৰ্ক কিমান পালে সেইটো দিব। তাৰ মেক্সিমাম মানে টোটেল মাৰ্ক কিমান আছিলে সেইটো তাত চিলেক্ট কৰিব লাগিব। তাৰপিছতে ঠিক তেনেকৈ আপোনালোকে 12 পাছৰ ডিটেইলছখিনিও দিব লাগিব। সেইখিনি ফিল আপ কৰি লৈ আপোনালোকে ইয়াত গোটেইখিনি ডাটা এবাৰ ভেৰিফাই কৰি ল'ব। ভেৰিফাই কৰি ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। ক্লিক কৰি এতিয়া আপোনাৰ যিটো ডকুমেণ্ট আৰু পে'মেণ্টৰ যিটো পেজ সেইটো পেজ ওলাই আহিছে। ইয়াতে আপোনালোকৰ পাছপৰ্ট চাইজ ফটো এখন আপলোড কৰিব লাগিব, ছিগনেচাৰ আপলোড কৰিব লাগিব। তাৰপিছতে 10 মাৰ্কশ্বিট, তাৰপৰা 12ৰ চাৰ্টিফিকেট বা মাৰ্কশ্বিট কিবা এখন, তাৰপৰা কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব। এতিয়া ইয়াতে ফটোৰ চাইজ দিয়া আছে। ইয়াত দিয়া আছে মিনিমাম 50 KB হ'ব লাগিব আৰু মেক্সিমাম 80 KB ভিতৰত ফটোখন হ'ব লাগিব। তাৰপৰা 200 DPI ভিতৰত হ'ব লাগিব আৰু JPG ফৰ্মেটত হ'ব লাগিব। তাৰপিছতে ইয়াত দিয়া আছে হাইটটো 4.5 দিয়া আছে আৰু উইথটো দিয়া আছে 3.5 চেণ্টিমিটাৰ। তো আপোনালোকক মই দেখুৱাইছোঁ যে কেনেদৰে চেঞ্জ কৰিব পাৰি চেণ্টিমিটাৰৰ পৰা পিক্সেললৈ আৰু চাইজটো বনাব পাৰি ডাইমেনশ্যনখিনি। তো সেই ভিডিঅ'টো আপোনালোকে চাই যদি ডেছক্ৰিপশ্যনত মই লিংক দি থ'ম, আপোনালোকে তাৰ পৰা চাব পাৰিব। এইটো চাইজতে আপুনি ফটোখন আপলোড কৰিব লাগিব। ফটোখন আপলোড কৰি হোৱাৰ পিছতে আপোনাৰ ডকুমেণ্টখিনিও আপলোড কৰিব লাগিব। ডকুমেণ্টখিনি আপলোড কৰোঁতে তাত ডকুমেণ্টখন মাষ্ট বি 100 পৰা 300 KB ভিতৰত হ'ব লাগিব। এনেদৰে গোটেইবোৰ ডকুমেণ্টৰ KB মিলাই ল'ব। KBবোৰ মিলাই লোৱাৰ পিছত আপুনি গোটেইবোৰ ডকুমেণ্ট আপলোড কৰি দিব। আপলোড কৰি দিয়াৰ পিছত আপোনাৰ এতিয়া পে'মেণ্ট বাকী আছে। পে'মেণ্ট কৰিবলৈ হ'লে আপুনি তললৈ স্ক্ৰল কৰি আহিব। তললৈ স্ক্ৰল কৰি আপোনাৰ কিমান এমাউণ্ট দিব লাগিব সেই এমাউণ্টটো ওলাই আহিব। ওলাই অহাৰ পিছতে অনলাইনত টিক কৰি দিব। অনলাইনত টিক কৰাৰ পিছতে ইয়াতে যিকেইটা টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে গোটেইকেইটা আপুনি এলাউ কৰি ল'ব লাগিব। গোটেইকেইটাত টিক মাৰি ল'ব লাগিব। গোটেইকেইটা টিক মাৰি হোৱাৰ পিছতে তলত এতিয়া কেপচাটো বহুৱাই ল'ব। কেপচা নম্বৰটো বহুৱাই লৈ আপোনালোকে প্ৰিভিউত ক্লিক কৰিব। প্ৰিভিউত ক্লিক কৰি গোটেইখিনি ডাটা ভেৰিফাই কৰি ল'ব শুদ্ধ হৈছে নে নাই। যদি শুদ্ধ হৈছে তেতিয়াহ'লে ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ ইয়াত কিছুমান দি থোৱা আছে যে পাৰ্চনেল ডাটাখিনি আপোনাৰ শুদ্ধ হৈছে নে, এপ্লিকেণ্ট নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, মোবাইল নাম্বাৰ, ইমেইল ID এইবোৰ সকলোবোৰ বস্তু আপোনাৰ শুদ্ধ হৈছে নাই। যদি শুদ্ধ হৈছে তেতিয়াহ'লে আই এগ্ৰী অপশ্যন এটা তলত আছে। সেই তলত আই এগ্ৰীটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে কেপচাটো শুদ্ধকৈ বহুৱাই দিব। শুদ্ধকৈ বহুৱাই ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ইয়াৰ পিছতে আমাৰ পে'মেণ্টটো বাকী আছে কৰিবলৈ। পে'মেণ্টটো কৰিবলৈ আপোনাক SBI পেজখনলৈ লৈ আহিব। ইয়াত আপুনি যিহৰ দি কৰিব বিচাৰে UPI ID বা কাৰ্ডৰ পৰা, তো ইয়াতে আপুনি দি ল'ব। চিলেক্ট কৰি আপুনি কনফাৰ্ম মাৰিব। আপোনাৰ এমাউণ্ট ইয়াতে শ্ব' হ'ব। এতিয়া আপুনি ইয়াত কাৰ্ড নম্বৰটো দিব। কাৰ্ড নম্বৰ দি আপুনি এটা OTP যাব। OTPটো তাত ছাবমিট কৰিব। ছাবমিট কৰি আপুনি পে'মেণ্টটো কমপ্লিট কৰি ল'ব। পে'মেণ্টটো কমপ্লিট কৰি হোৱাৰ পিছতে আপোনাৰ পে'মেণ্টটো ছাকচেছফুল বুলি দেখাব। তাৰপিছতে ইয়াতে এইটো ক্ল'জ কৰি দিব। ক্ল'জ কৰাৰ পিছত আপোনাৰ এই এপ্লিকেশ্যন ফৰ্মখন গোটেই শ্ব' কৰিব। তেতিয়া ওপৰতে আপুনি এটা প্ৰিণ্ট বুলি অপশ্যন পাব। সেই প্ৰিণ্ট অপশ্যনত ক্লিক কৰি আপুনি PDF কৰি আপুনি ছেভ কৰি ৰাখি ল'ব পাৰিব। আপোনাৰ যিখন ৰিচিভ হয় বা প্ৰিণ্ট কৰি উলিয়াই ল'ব পাৰিব। যদি ভিডিঅ'টো অলপ আপোনালোকৰ বাবে হেল্প হ'ল তেতিয়াহ'লে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।